ইয়াত মানে মানে আমাৰ সমাজত বহুত মানে এণ্টি ছ'চিয়েল এক্টিভিটিজ চলি আছে, যেনেকৈ ড্ৰাগছ, বাল্য বিবাহ, মানে এইবিলাক মানে আমাৰ সমাজত বহুত মানে চলি আছে। এইটো মানে আমি প্ৰতিষেধ কৰিবৰ কাৰণে আমি মানে এইটো ৰিলিজটো লৈছোঁ আৰু কি কি এজেণ্ডা ইয়াতে ইয়াতে আছে মানে এণ্টি ছ'চিয়েল এক্টিভিটিজ, যেনিবা ড্ৰাগছৰ হয়, বাল্য বিবাহ হয়, আমাৰ যি মেলাত পূজা মেলাত আমাৰ যি খেলা দিয়া, শস্যৰ খেলা দিয়া, কিবা ডিম খেলা দিয়া, এইটো আমাৰ মানে সমাজৰ পৰা নিহত কৰিব লাগে। এইটো কাৰণে আমি এইটো ৰেলীটো লৈছোঁ আৰু কি।